ব্যস্ততার অবসাদ আঁতৰাই আপোনাৰ ৰুমাল বুকুত হাঁহি বিৰিঙাবলৈ ভেলাঘৰত প্ৰীতিৰে এসাঁজ খাবলৈ আকৌ আহিল ভোগালী বিহু। আপোনাৰ জীৱনটো তিলপিঠাৰ দৰে দীঘলীয়া হওক, মহ গাখীৰ দৈ কোমল চাউলৰ দৰে সোৱাদ হওক, আপোনাৰ সপোনবোৰ ঘিলা পিঠাৰ দৰে ঘূৰণীয়া হওক, আশাবোৰ চুঙা পিঠাৰ দৰে লেকেটীয়া হওক, আপোনাৰ হাঁহিবোৰ ভজা চাউলৰ দৰে ফৰফৰীয়া হওক, আৰু আলু কচু আৰু নাৰিকলৰ লাড়ুৰ দৰে আপোনাৰ জীৱনে পৰিপুষ্টি লাভ কৰক, আৰু মেজিৰ জুইকুৱাৰ দৰে ডাও ডাওকৈ জ্বলি আপোনাৰ শত্ৰু বিনাশ হওক। তাৰ এই কামনাৰে আপোনালৈ ভোগালী বিহুৰ আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিলোঁ। বতাহত যেনেকৈ হালে ঢোলতে চাপৰত তোৰে লাহি কঁকাল দুচেও তিনি চেওকৈ ভাগে তোৰ দৰে নাচনী দেখি শ্ৰীকৃষ্ণ।